যাবলে ভয়ে মন মহনয় পানি লাগিব গাত। হে জানে কেরুমি না করা, হে জানে কুনন পিন্ধালে মনিতে হয়ে যাও তুমি থাকা। হে জানে কেরুমি না করা, হে জানে কেরুমি না করা, হে জানে কুনন পিন্ধালে কন্যকাৰ আৰম্ভণিৰ দিনটোৰ পৰাই মই বহুতবাৰ আহিছোঁ আৰু এতিয়া কন্যকা বহুমুখী পামখন সকলো ফালৰ পৰা নদন বদন হৈ পৰিছে আৰু ইয়াৰ লগত কেইবাটাও সুন্দৰ সংযোজন হৈছে। আজি এটা শৰীৰ চৰ্চা কেন্দ্ৰ আৰু যোগ কেন্দ্ৰ এটাও ইয়াতে উদ্বোধন হ'ল আৰু একেবাৰে অসমীয়া আমাৰ পৰম্পৰাৰে নিৰ্মাণ কৰা আমাৰ ঘৰসমূহ দেখিলোঁ। ইয়াতে জুইৰ আগত বিহু নাচ দেখিলোঁ, ভাল লাগিল মনটো। অহাকালি গোটেই দিনটো চতিয়া সমষ্টিতে আছোঁ, লগ পাই থাকিম। কেরুমি না করা, হে জানে কেরুমি না করা, হে জানে কুনন পিন্ধালে মনিতে হয়ে যাও তুমি থাকা। হে জানে কেরুমি না করা, হে জানে কেরুমি না করা, হে জানে কুনন পিন্ধালে।